नमस्कार केटामान गुरुत्वपूर्ण न्यूज लैसो आज भिडिओटित और यह न्यूजकटा राज्य सको व्यक्ति जाना तो अत्यंत प्रयोजन तो अपने ये न्यूजकटा अति मनोजोगे शुनी थको और अति मनोजोगे अपने चाहिए अपने गोटेखि न्यूज लाभ पड़े भिडिओटर जरिए जदि यह न्यूजकटा अपने भल पाए लाइक शेयर कर और यह मिन्टू आसाम टेक्निकल चेनेल सबसक्राइब कर रखी एने न्यूजबूर डेली पाए आज प्रथम खबर लिश बृद्धि पाले सिलिंडारर मूल्य साधारण जनतार मूल राम टाकन सदा बृद्धि पाले सिलिंडारर मूल्य शेहतिया लाभ कर तथ्य अनुसरी 25 टका बृद्धि पाले प्रति सिलिंडार उल्लेख जो यह बर्धित मूल्य पीछते दिल्ली एट सिलिंडारर दाम से गई 719 टका आजिर यह नतुन दर प्रजोज्य हम समग्र देश और द्वित खबर लिश सुधरणी नह पाकिस्तान शहीद हल भारतीय सेना जवान केन सुधरणी नहब पाकिस्तान सीमान युद्ध विरती उल्लंघन एक गुली चालन एगारी भारतीय सेना जवान निहत गुलीबिद्ध हर पास चिकित्सालय मृत्यु है जवानग जम्मू काश्मीर रजौरी जिलार सीमान एक घटना संघटित आहत हर सेना जवानग नाम लक्षण जोर घर जोधपुर और आन एट खबर लिशो निजर मुनाफार बे हिंदू मुसलमान मजब संघात सृष्टि कर बीजेपी दल दीपक शर्मा संख्यालघु समाज शिक्षार क्षेत्र आगुआई नियार क्षेत्र ए वि एम सू गुरुत्वपूर्ण भूमिका लार आहान जाना सभा आशुके धरी केंबाओ छात्र संगठन नेता उपस्थित थके सभार अंत ए वि एम सू केन्द्र समितर साधारण सम्पादक टाइसन हुसेने केंबाओ गुरुत्वपूर्ण मंत्य कर संबद माध्यम सम्बोधन कर टाइसन हुसेने कहे तमुलपुर जिला और डारकुसी आंचलिक ए वि एम सुर हस्तरी वार्षिक अधिवेशन हेजार हेजार मानुर समागम से यह अंचल विभिन्न जतियों जीवन समस्या अधिवेशन लोचना करगंतक दिन समग्र जतियों जीवन जी समस्या जातिर जी समस्या यह जटिल सन्दिक्षण शंकराजर बाणी विलाय एक ऐक्यबद्धभवे जाते आगुआई जब पारि सही विषय आलोचना करता ए वि एम सुए परवर्त समय छद्मी बजेपी शक्र विरुदे धारावाहिकभवे रायजक सजाग और सचेतन कर गणतानिक संग्राम चलाई जा बजेपिये जातिक थान बान कर निजर मुनाफा आदाय कर हिंदू मुसलमान मजद संघात लगवा विचार अभियोग कर छात्र नेतागे भूमि अधिकार वंचित कर कारण बजेपिये जे षड़ रचि से यार विरुदे ए वि एम सुए तीव्र गणतानिक आंदोलन चलाई निबोषणा करें वि टि सी अंचल सकोरे भूमि अधिकार निश्चित कर आहान जाना छात्र नेतागे प्रमोद बड़ोए दियाश्रुति रक्षा आहान जाना वि टि सी प्रधान प्रमोद बड़क आहान जाना कहे यू पी पी एल केन्द्र पर्यायर कईगढ़ विषय बबिये ए वि एम सुक विभाजन कर जे षड़ सेकल नेतक प्रमोद बड़ोए नाक लगभा ना क्य बुले प्रश्न कर प्रमोद बड़क और आन एट खबर लिशो क्लक टावर मुक्ति मंत्री हिमंत मंत्य पुत्र गगर पुत्र दलत स्थान ना निजर परचयरे आदरीम नगावत मंत्री हिमंत विश्व शर्मा उद्बोधन कर केंबाओ प्रकल्प नगावर माजमजियत आज क्लक टावर मुक्ति कर मंत्रीगढ़ क्लक टावर मुक्ति मंत्री हिमंत मंत्य पुत्र गगर पुत्र दलत स्थान ना निजर परचयरे आकुके आदरीम महंत पुत्र बीजेपी गमन निकी सांबादिके सोधा प्रश्न उत्तर मंत्री हिमंत विश्व शर्मा कहे आम सको नवप्रजन्मक आदर सजु आसो कितु कहंत पुत्र गगर पुत्र दलत स्थान निदे निजर परचयरे आम सकुके आदरी लम आन नगावत एतिया महाजोट ना बुले मंत्य कर मंत्रीगढ़ नगावत बीजेपी जय निश्चित तलर दाम बढ़िसे कारण हिमंत सल चलासे कंग्रेस कर मंत्य सन्दर्भ कहे कईदिन आगत रिपुण बरा क्य सल चलाई सुधीबसन और एक भल खबर आई मार्चर पर आरम्भ हम बैद्युत रेलर चलाचल उत्तर पूब सीमान रेलवे सूखबर कहनी मार्चर माह शेषर आरम्भ हम बैद्युत रेलर चलाचल शब्द और वायु प्रदूषण मुक्त बैद्युत रेलेरे यातायात कर पूर्वर तुलन अति कम समय भर निजर गंतव्य स्थान गति पार्षे बैद्युत रेल चलाचल जिने निशा बैद्युतकरण काम अब्याहत राखि से रंगिया रेल विभाग कर्मचारी रंगिया संमंडल अधीन निउ बंगागव सांगसारी निउ बंगागव जोगीखोपा स्टेशन ऊपरे पार हो जा बैद्युत तार उच्च क्षमता सम्पन्न 22 केवी भल्टर विद्युत संजोग कर 24 घंटा सजीव हो बैद्युत तार 2 मिटार भर अकर्तृत्वशील भावे काम कर स्टेशन बैद्युत सामग्री स्पर्श कर आदिर ऊपर निषेधाज्ञा आरोप कर रेल विभागे
আৰু আন এটা খবৰ লৈ আহিছো দেশৰ নতুন ৰাজনৈতিক দলে জালুকবাৰীলৈ আহি ৰাইজৰ কাম কৰিবলৈ প্ৰেৰণা লওক লুৰিণজ্যোতি গগৈলৈ বিশেষ আহ্বান জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ অসমৰে নহয় দেশৰ সকলো নতুন ৰাজনৈতিক দলৰ নেতৃত্বক জালুকবাৰী সমষ্টিলৈ আমন্ত্ৰণ জনালে মন্ত্ৰী হিমন্তই প্ৰতিনিধিত্ব কৰা জালুকবাৰী বিধানসভা সমষ্টিক অসমৰে নহয় দেশৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ সমষ্টি বুলি অভিহিত কৰি জালুকবাৰীলৈ আহি দেশৰ নতুন ৰাজনৈতিক দলৰ নেতাসকলে প্ৰেৰণা আৰু আদৰ্শ লৈ ৰাইজৰ কাম কৰিব লাগে বুলি মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে উল্লেখ যে শ্বহীদ নগৰী ঢেকিয়াজুলিত প্ৰধানমন্ত্ৰী মোদীয়ে 7 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া জনসভা সফল কৰিবলৈ উঠি পৰি লগা মন্ত্ৰী হিমন্তই বুধবাৰে পুনৰ ঢেকিয়াজুলিৰ মোদীৰ সভাস্থলীৰ প্ৰস্তুতিৰ বুজ লৈ সাংবাদিকৰ আগত কয় যে শুৱালকুছিত জাতীয় পৰিষদে সভা পাতিছে মই ভাল পাইছোঁ কেৱল জাতীয় পৰিষদৰ নেতাই নহয় দেশৰ সকলো ৰাজনৈতিক দলৰ নেতাই মোৰ সমষ্টিত সভা পাতিলে মই ভাল পাম মোৰ সমষ্টিত সকলো গ'লে মই ভাল পাওঁ জালুকবাৰী সমষ্টিত উন্নয়ন হৈছে আমি কৰা ৰাস্তাৰ পৰা আৰম্ভ কৰি এইমছ ব্ৰহ্মপুত্ৰৰ ওপৰত দলং ইঞ্জিনিয়াৰিং কলেজ ইত্যাদি চালে ভৱিষ্যতে ৰাজনীতি কৰা সকলে প্ৰেৰণা পাব মন্ত্ৰীগৰাকীয়ে লগতে কয় যে জালুকবাৰী ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ বিধানসভা সমষ্টি জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতিয়েও জালুকবাৰীৰ সমষ্টিৰ আদৰ্শক প্ৰেৰণা হিচাপে ল'ব লাগে জালুকবাৰীৰ উন্নয়নবোৰ চোৱাটো এক ভাগ্যৰ কথা আৰু আন এটা খবৰ লৈ আহিছোঁ 6 তাৰিখে অসমলৈ নিৰ্মলা সীতাৰমন আহিব চাহ বনোৱাৰ 8 লাখ একাউণ্টত দিব 3000 কোটি টকা কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনে অহা 6 ফেব্ৰুৱাৰীত পদাৰ্পণ কৰিব অসমত গুৱাহাটীৰ খানাপাৰাত বিত্তমন্ত্ৰীগৰাকীয়ে অসম চৰকাৰে 8 লাখ চাহ বনোৱাৰ একাউণ্টত আঁচনি মতে প্ৰদান কৰিবলগীয়া 3000 টকা প্ৰদান কৰিব বুলি জানিব পৰা গৈছে আজি জনতা ভৱনত সম্বোধন কৰা এখন সংবাদমেলত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত উল্লেখ কৰে উল্লেখ্য যে বিমুদ্ৰাকৰণৰ পিছতে চাহ বনোৱাক সকাহ দিয়াৰ উদ্দেশ্য তেওঁলোকৰ নামত একাউণ্ট খুলি দিয়া হৈছিল আৰু সেই একাউণ্টৰ বিপৰীতে 2500 কোটি টকা চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা হৈছিল এতিয়া এই একাউণ্টৰ সংখ্যা 8 লাখলৈ বৃদ্ধি কৰি এই বছৰত 3000 টকাকৈ প্ৰদান কৰা হ'ব অহা 6 তাৰিখে এই উপলক্ষে খানাপাৰাত অনুষ্ঠিতব্য অনুষ্ঠানত মুখ্য অতিথি হিচাপে নিৰ্মলা সীতাৰমন উপস্থিত থাকিব আৰু আন এটা খবৰ লৈ আহিছোঁ মিয়াসকল সাম্প্ৰদায়িক তেওঁলোকৰ ভোট মোক নালাগে ক'লে হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচন সমাগত এই সময়ছোৱাত সকলো ৰাজনৈতিক দলে চলাইছে নিজা নিজা ৰণকৌশল ইয়াৰ মাজতে মিয়া প্ৰসংগটো বিশেষ চৰ্চাত আছে তদুপৰি অসমৰ মিয়া মুছলিমক লৈ প্ৰায়ে বিতৰ্কমূলক মন্তব্য আগবঢ়ায় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবাৰ পুনৰ মিয়াসকলক লৈ বিস্ফোৰক মন্তব্য আগবঢ়ায় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁ কয় যে অসমৰ মুছলিম সম্প্ৰদায়ৰ লোকসকল দুটা ভাগত বিভক্ত এটা হ'ল যিসকলে বাংলাদেশৰ পৰা অসম আহিছে আৰু বাকীসকল স্বদেশী কিছুমান লোকে বিভিন্ন সময়ত অসমলৈ আহিছে আৰু তেওঁলোকে নিজকে মিয়া হিচাপে পৰিচিত কৰা আৰম্ভ কৰে তেওঁলোক বহু সাম্প্ৰদায়িক লগতে কয় যে তেওঁলোকে অসমীয়া সংস্কৃতি আৰু ভাষা বিকৃত কৰাৰ বাবে বিভিন্ন কাৰ্যকলাপত জড়িত হৈ আছে সেইবাবে মই তেওঁলোকৰ ভোটৰ দ্বাৰা বিধায়ক হ'ব নিবিচাৰোঁ এয়া মোৰ ব্যক্তিগত ৰায় যে যিসকলে অসমীয়া ভাষা সংস্কৃতি আৰু সমগ্ৰ ভাৰতীয় সংস্কৃতিক মুকলি প্ৰত্যাহ্বান জনায় তেওঁলোকে আমাৰ ভোট দিব নালাগে আৰু আন এটা খবৰ লৈ আহিছোঁ একেদিনাই দিয়া হ'ব 29,700 শিক্ষকক নিযুক্তি কিদৰে সম্পন্ন হ'ব নিযুক্তি প্ৰক্ৰিয়া সকলোকলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ শিক্ষাখণ্ডত শুকুৰবাৰে হ'ব সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া ভংগ হ'ব 2012-13 বৰ্ষৰ অভিলেখ অহা 5 ফেব্ৰুৱাৰীত ৰাজ্যত নতুনকৈ নিযুক্তি লাভ কৰিব 29,700 শিক্ষকে নতুনকৈ নিযুক্তিপ্ৰাপ্ত সকলো শিক্ষকক সৰুবজাৰ ষ্টেডিয়ামত নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব হ'বলগীয়া নিযুক্তিৰ সন্দৰ্ভত বুধবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰি এখন সংবাদমেল মন্ত্ৰীগৰাকীৰ মতে দুটা ভাগত ভাগ কৰা হৈছে এই নিযুক্তি প্ৰক্ৰিয়াক এই দুটা ভাগ্য হৈছে প্ৰাদেশিকৰণ বিদ্যালয় আৰু নতুন নিযুক্তি ইয়াৰে প্ৰাথমিক বিদ্যালয় 1,98খন য'ত শিক্ষক উপকৃত হ'ব 3,309গৰাকী আনহাতে উচ্চ প্ৰাথমিক 2,101খন বিদ্যালয়ৰ 6,586গৰাকী শিক্ষক উপকৃত হ'ব আনহাতে 266খন হাইস্কুলৰ 2,269গৰাকী নতুন শিক্ষক উপকৃত হ'ব ইয়াৰ উপৰিও 4খন হাই ছেকেণ্ডেৰী 31জন শিক্ষকক নতুনকৈ নিযুক্তি দিয়া হ'ব সেইদৰে 152খন জুনিয়ৰ কলেজৰ 2,306জন শিক্ষকে নিযুক্তি পাব পূৰ্বে প্ৰাদেশিকৰণ কৰা 4,996জন শিক্ষককো শুকুৰবাৰৰ দিনটোত নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে উচ্চ শিক্ষা সঞ্চালকালয়ৰ তত্বাৱধানত 33খন কলেজৰ 693গৰাকীয়ে
নতুনক নিযুক্তি লাভ করব। নতুন নিযুক্তি তিনিটা ভাগত ভাগ করা হয়েছে। নতুনক নিযুক্তি লাভ করবল শিক্ষকক তিনিটা ভাগত ভাগ করা হয়েছে, যত সর্বমুঠ 16,494 গৰাকী শিক্ষকে নিযুক্তি লাভ করব। নিম্ন প্রাথমিক বিদ্যালয় 6,632 জন শিক্ষকে নিযুক্তি লাভ করব। উচ্চ প্রাথমিকর 2,193 খন বিদ্যালয়ত 6,632 গৰাকী শিক্ষকে নিযুক্তি লাভ করব। সর্বশিক্ষা মিশনের তত্ত্বাবধানত 2,395 গৰাকী টেট শিক্ষকে নিযুক্তি লাভ করব। মাধ্যমিক শিক্ষা সঞ্চালকালয়ের অধীনত সহশিক্ষক বিজ্ঞান শাখাত 1,327 গৰাকী আর কলা শাখাত 2,863 গৰাকী শিক্ষকে নতুন নিযুক্তি লাভ করব। আনহাতে রাজ্যবাসীর খুবই একটা গুরুত্বপূর্ণ খবর লিছ, হিন্দু মহিলাই কিয় হেরুয়াইছে গর্ভধারণ ক্ষমতা, ভাঙি বেছে সকল কলে বিধায়িকা সুমন হরিপ্রিয়াই। হিন্দু মহিলার গর্ভধারণ ক্ষমতা নলওয়া হয়েছে। আগতে এগারী মহিলায় দুটা তিনটা সন্তান জন্ম দিব পারিছিল, কিন্তু এতিয়া সন্তানহীনতাত ভুগিছে। ইয়ার অন্যতম কারণ হয়েছে রাসায়নিক আক্রমণ। এই মন্তব্য হাজো সমষ্টির বিধায়িকা সুমন হরিপ্রিয়া। শাক পাচলির নামত এতিয়া অসমীয়ায় বর বিখাইছে বলে অভিহিত করে বিধায়িকাগৰাকীয়ে কয় যে আমি যিখিনি শাক পাচলি খাও লহপহকৈ বাড়ি অহা, দেখা ধুনিয়া লেরেলা চেপেটা বেঙেনা রাইজে নিকিনে, দেখা ধুনিয়া পাচলিহে ক্রয় করে, কিন্তু এইবর পাচলিয়ে আমাক বিপদত পেলাইছে। অসমীয়ার উপর রাসায়নিক আক্রমণ চলিছে, গতিকে রাইজ সজাগ হবার হল। সুমন হরিপ্রিয়ার মতে খারুপেচিয়ার ফল মূল শাক পাচলিত রাসায়নিক সারে ভরি থাকে, সরকারে পদক্ষেপ লৈ আছে, রাইজ সজাগ হলে সফল হব সরকারের পদক্ষেপ। এতিয়া জৈবিক কৃষিত নতুন প্রজন্মই গুরুত্ব দিব লাগে, খেতি বাতিত গুরুত্ব দিলে বহু লড়াই কর্মসংস্থাপন লাভ করব। সুমন হরিপ্রিয়ার মতে রাসায়নিক সার প্রয়োগ করা শাক পাচলিয়ে আমাক তিন ধরনের ক্ষতি করেছে, প্রথমতে আমাক বেমার করেছে আর দ্বিতীয়তে সরু লড়া ছোৱালীক অকালতে বুড়া বুড়া লাগে। হিন্দু মহিলার গর্ভধারণ ক্ষমতা হ্রাস পাইছে, আগতে লড়া ছোৱালী দুটা তিনিটাক হয়েছিল, কিন্তু এতিয়া সন্তান নাই, গতিকে এয়া রাসায়নিক আক্রমণ। আনহাতে রাজ্যখনের ছাত্র ছাত্রীসকলের একটা সুখবর লিছো, অসমৰ শিক্ষার্থীয়ে মাহে 5,400 টকার পরা 7,800 টকালৈকে পাব, কেনেক পাব সরকারে আগবা এই ধন চাওক এই নিউজটোর জড়িয়ে। অসম তথা উত্তর পূবর শিক্ষার্থীর কেন্দ্রীয় সরকারে আরম্ভ করেছে এখন বিশেষ আঁচনি। ভারতবর্ষর অন্যান্য রাজ্যর দরে উত্তর পূবর ছাত্র ছাত্রীও যাতে সমভাবে আগবাড়ি যাব পারে সেই লক্ষ্য আগত রাখি প্রতিমাহে অসম তথা উত্তর পূবর শিক্ষার্থীক 5,400 টাকা আর 7,800 টাকাক স্কলারশিপ আগবাব কেন্দ্রীয় সরকারে। ঈশানুদয় স্কলারশিপর অধীনত আগবা হব এই ধনরাশি। কেন্দ্রীয় সরকারের লগতে বিশ্ববিদ্যালয় অনুদান আয়োগে আরম্ভ করা এই স্কলারশিপর স্নাতক পর্যায়ের সকল ছাত্র ছাত্রীর আসনির অধীন সাধারণ ডিগ্রি পাঠ্যক্রম পড়ি থাকা শিক্ষার্থীলৈ মাহে 5,400 টাকা আগবা হব। সেইদরে কারিকরী আর বৃত্তিমুখী পাঠ্যক্রম পড়ি থাকা সকলের 7,800 টাকাক আগবা হব। কোন সকল ছাত্র ছাত্রীয়ে আবেদন করব পাৰিব? উত্তর পূবর শিক্ষার্থীর উপলব্ধ এই আসনি যাতে অন্য রাজ্যের সমানে আগবাড়ি যাব পারে, লগতে ছাত্র ছাত্রীসকলে দ্বাদশ শ্রেণী উত্তীর্ণ হব লাগিব, কেবল স্নাতক প্রথম বর্ষের ছাত্র ছাত্রীর এই স্কলারশিপ। স্কলারশিপর সুবিধা লাভ করবলে হলে ছাত্র ছাত্রীর অভিভাবকর বার্ষিক আয় 4.5 লাখতক কম হব লাগবে।